আপোনাৰ আপুনি ইতিমধ্যে জনাইছে যে আপুনি কণিকা পদাৰ্থ বিদ্যাত অধ্যয়ন কৰি আছে, য'ত কিছুমান মানে পৰিঘটনা অধ্যয়ন কৰা হয় যিবোৰ সাধাৰণতে অণুবীক্ষণ যন্ত্ৰৰেও দেখা নাযায়। আৰু তাৰ বিপৰীতে আপুনি ইতিমধ্যে কৈছে যে আপুনি ব্ৰহ্মাণ্ড বিজ্ঞান বা কছমলজিত অধ্যয়ন কৰিছে, যাৰ পৰিসৰটো সম্পূৰ্ণ বেলেগ। চ' এই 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 দুটা বিষয়ৰ মাজত ইটো সিটোৰ লগত কিবা যুটীয়া কিবা কানেকশ্যন আছেনে, আৰু যদি আছে কেনেকুৱা ধৰণৰ? হয় মানে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখন আচলতে এনেকুৱা এটা ছিষ্টেম, মানে সেই গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনেই এটা আচলতে পৰীক্ষাগাৰ, এটা এটা মানে পৰীক্ষা চলি আছে। বিশ্ব ব্ৰহ্মাণ্ডখন যেনেকে প্ৰসাৰিত হৈ গৈ আছে, এইটো এটা মানে এইটোকে এটা আমি এক্সপেৰিমেণ্ট বুলি ক'ব পাৰোঁ। সেইটো আমি কৰা নাই, নিজে নিজে হৈ আছে সেইটো। হ্যাঁ, এতিয়া তাত মানে কি হয়, যিহেতু বস্তুটো সময়ৰ লগে লগে প্ৰসাৰিত হৈ গৈ আছে, গতিকে মই যেনেকে ক'লো যে আমি যদি পিছুৱাই গৈ থাকো, এতিয়া যদিও আমাৰ সন্মুখত নক্ষত্ৰ আছে, গ্ৰহ আছে, গ্ৰহাণুপুঞ্জ আছে, নক্ষত্ৰপুঞ্জ আছে, কিন্তু আমি যদি পিছুৱাই গৈ থাকো, মানে এতিয়াৰ বিশ্ব ব্ৰহ্মাণ্ডখন জানিবৰ কাৰণে মই ইলেক্ট্ৰন বৰ্তনৰ বিষয়ে জানিব নালাগে। মই সূৰ্যটো বা আমাৰ পৃথিৱীখন সূৰ্যৰ চাৰিওফালে কেনেকে ঘূৰি আছে, আমাৰ যিটো ছ'লাৰ ছিষ্টেম এইটো মিল্কি ৱেৰ চেণ্টাৰত কেনেকে ঘূৰি আছে, মিল্কি ৱেটো আমাৰ যিটো ক্লাষ্টাৰ আছে, গেলেক্সি ক্লাষ্টাৰ আছে, তাত কেনেকে ঘূৰি আছে, সেইখিনি জানিবৰ কাৰণে আমি নিউটনৰ সূত্ৰ বা কেপলাৰৰ সূত্ৰ জানিলে যথেষ্ট। কিন্তু যেতিয়া মই যিহেতু ক'লো যে আমি বিশ্ব ব্ৰহ্মাণ্ডখন যিহেতু সময়ৰ লগে লগে প্ৰসাৰিত হৈ গৈ আছে, আমি যদি পিছুৱাই যাওঁ, আমি যদি এইটো জানিব বিচাৰোঁ যে এই 14 বিলিয়ন ইয়েৰ, 14 বিলিয়ন মানে বছৰত বিশ্ব ব্ৰহ্মাণ্ডখন কি কি অৱস্থাৰ মাজেদি পাৰ হৈ গ'ল, তে আমি পিছুৱাই গৈ থাকিলে কি হ'ব, এই গেলেক্সিবোৰ এটা সময়ত নাছিলে, তৰাবোৰো নাছিলে। বিশ্ব ব্ৰহ্মাণ্ডখন কমেও 1 বিলিয়ন বা 100 মিলিয়ন বা ফিউ 100 মিলিয়ন বছৰ পাৰ কৰাৰ পিছতহে প্ৰথম তৰাটোৰ সৃষ্টি হৈছিলে। গতিকে তাতকৈও যদি আমি পিছুৱাই যাওঁ, তেতিয়া কোনো ধৰণৰ তৰা, নক্ষত্ৰ বা এনেকুৱা গ্ৰহ বা একো বস্তুৱেই নাছিলে। তেতিয়া আমি সেই গোটেই কথাখিনি আমি মৌলিক কণাবিলাকলৈ ৰূপান্তৰিত কৰিব লাগিব, কাৰণ বিশ্ব ব্ৰহ্মাণ্ডখনৰ যদি উষ্ণতা হাইড্ৰজেনৰ আয়নাইজেশ্যন এনাৰ্জিতকৈ যদি বেছি হয়, হাইড্ৰজেন এটমটো তাত নাথাকে, তাত ইলেক্ট্ৰন আৰু প্ৰটনহে থাকিব। গতিকে সেইটো কাৰণে মানে বিশ্ব ব্ৰহ্মাণ্ডখন এনেকুৱা এটা মানে ক'বলৈ গ'লে আচহুৱা যে ইয়াক ভালদৰে বুজিবৰ কাৰণে এটা বহুত ডাঙৰ চাইজত কেনেকুৱা ধৰণৰ সূত্ৰ বা কেনেকুৱা ধৰণৰ ফিজিক্স বা পদাৰ্থ বিজ্ঞানৰ প্ৰয়োজন হয়। লগতে একেবাৰে সৰু আকাৰত বা সৰু ডিষ্টেঞ্চত বা কম ডিষ্টেঞ্চতো কেনেকুৱা ধৰণৰ পদাৰ্থ বিজ্ঞান জানিবৰ কাৰণে দৰকাৰ হয়। এই দুইটা বস্তুৱে আমি জানিব লাগিব, অকল এটা জানিলে নহ'ব, কাৰণ বিশ্ব ব্ৰহ্মাণ্ডখন দুইটা অৱস্থাৰ মাজেদিয়ে পাৰ হৈ গৈছে, খুব সৰুৰ পৰা খুব ডাঙৰলৈ পাৰ হৈ আহিলে। সেইটো কাৰণে আমি সৰু এটা ছিষ্টেমৰ বিষয়েও জানিব লাগিব য'ত অকল মৌলিক কণা থাকে, আৰু এটা অতি ডাঙৰ ছিষ্টেমৰ বিষয়েও জানিব লাগিব য'ত কোনো মৌলিক কণা আছে কিন্তু মৌলিক কণা বিভিন্ন বস্তুৰ ভিতৰত সোমাই আছে। গতিকে আমি সেইটো কাৰণেই আমি দুইটা বস্তুৱে মানে ভালদৰে জানিব দৰকাৰ। এতিয়াও বহুত কথা আমি এতিয়াও নাজানো। বিশ্ব ব্ৰহ্মাণ্ডখনৰ প্ৰথম যিটো ফাৰ্ষ্ট ফিউ ছেকেণ্ডছৰ যিটো ষ্টেট, সেই ষ্টেটটোৰ বিষয়ে এতিয়াও জানিবলগীয়া বহুত আছে।